আরে অঙ্গে আহে তার ভাদ্র সুগ্রীব হুদন আরে অঙ্গে আহে তার ভাদ্র সুগ্রীব হুদন আরে মহাগর্বে রাজই তু করয় খান আরে মহাগর্বে রাজই তু করয় খান আরে পাপন ও রাম বুলারাম রাম আরে পাপন ও রাম বুলারাম রাম হাই হুগ্রীব দাদা জন্মলয় দেব বীর্যে বান্দরি গর্ভ বান্দর রূপে আমি লোভিলু জনম ব্রহ্মই প্রতিষ্ঠা করায় কিষ্কিন্ধা রাজ্য ভূখ আর শান্তিরময় করিছু রাজত্ব কোনদিন করা নাই কারো অপকার কাঢ়ি আনা নাই কারো অতুল সহ্য এইয়া মোর আর্জিত নিজর কিন্তু কিন্তু কিয় ভাই দুর্দান্ত অখুর সকলে বারে বারে বিচাৰে মোৰই পৰাজয় দাদা ভাই শ্ৰেষ্ঠ তুমি অগ্ৰীব কনিষ্ঠ এই আঠ পৰিচয় নহয় যথেষ্ট শক্তি মন্ত্ৰ আমি দিও ব্ৰহ্মাৰ বৰণ তোমাৰ গলত শোভে ইন্দ্ৰদত্ত হে মণিহাৰ মোৰো গলত শোভে সূৰ্যদত্ত ব্ৰজীৰ্য মণিহাৰে দিছে পৰিচয় দেৱতাৰ অংশ লোভে কপিৰূপ ধাৰণ কৰি শত্ৰুক কৰিছো বিজয় ক্ষমতাৰ লোভত পৰি শত্ৰুসকলে শক্তি প্ৰমাণৰ হেতু বাৰে বাৰে কৰি থাকে মোক ৰণলৈ আহ্বান বহুজন হৈছে বিধান বহুজনে প্ৰাণ লৈ কৰে পলায়ন ভাই হুগ্ৰীব দাদা এই লাভ হয় সিহঁতৰ লাভ হেকো নহে সিহঁতৰ লুপাই আকতি যেতিয়া কোনোজনে কৰে পলায়ন আৰু যিজনে নোৱাৰে পলাব প্ৰাণ লোৱা তুমি দাদা দাদা ভাই এতিয়া বসন্ত ঋতু প্ৰতি বসন্ত ঋতুতে কোনো এক সৌৰম্য স্থানত
পাতিছিলো আমি প্ৰাণস্পৰ্শী আনন্দৰ মেলা এইবাৰ নহবনে সেইজন হ'ব হ'ব আজিয়ে হ'ব ক'ত হোৱায়ো যায় পুত্ৰ অংগদ আৰু হনুমান কপিৰথ বসন্ত ঋতু পালনৰ হেতু কোনো এক দুৰম্য স্থানত হ'ব লাগে প্ৰাণস্পৰ্শী আনন্দৰ মেলা সেয়ে তাৰ বাবে কপিৰাজ থাকক নিছি এবে মহাজন ফল সমাপন ব্ৰহ্মস্থানত গৈ সকলোটি ৰৈ আছে কপিৰাজৰ চৰণ সেৱাত দাদা হয় দৰবাৰ কোনে আজি কৰিব ৰক্ষণ বহুদিন হনুমানে রাত দুয়ার রক্ষা করে বহুতক করে সাবিত আজ ভাই দুয়ার রক্ষী হয় তেস্কন্ধর রাখে মুখন্মান তেনেহ'লে পুত্ৰ অংগদ পিতা দুৱাৰত থাকিবি তই দুৱাৰক্ষী হয় ভাল পিতা আৰু হনু কপিৰাজ তুমি দূৰত গোপনে থাকি অংগদক কৰিব সহায় ভাল কপিৰাজ তেনেহ'লে ভাই সুগ্ৰীৱ দাদা হনু আৰু অংগদ কপিৰাজ আজিলৈ সভাই মানতে ভংগ কৰা হ'ল দাদা